মোৰ লগত বৰ্তমান সময়ত উপস্থিত আছে আমাৰ সকলোৱে হাৰ্থক জুবিন গাৰ্গ আৰু আপোনাৰ ওচৰলৈ আহিব বিচাৰিছোঁ পোনপটীয়াকৈ। চশমাযোৰ এযোৰ কাঠৰ বাৰু, নতুন ষ্টাইল নহয়, একো নাই, কিনো আৰু। কাঠৰ চশমা এযোৰ মই বাহিৰত যাওঁতে লৈ আহিছোঁ এবাৰ। ইণ্টাৰনেট বন্ধ কৰিছে আৰু ইংৰাজী মাধ্যমৰ কথা কৈছে যে ইংৰাজীত দুটা বিষয় ইংৰাজীত হ'ব এতিয়া প্ৰাথমিক পৰ্যায়ৰ পৰা, কি ক'ব ইংৰাজী মাধ্যমতে কৈছে? ইংৰাজী মাধ্যমটো থাকক, ভাষা জনাটো ডাঙৰ কথা নহয়, কিন্তু অসমীয়া মাধ্যমটোক লাগিব আমাক, কাৰণ নিজৰ ভাষাটো আটাইতকৈ বেছি গুৰুত্ব দিব লাগিব। আৰু তাৰ বাহিৰে আৰু পাঁচটা ছটা ভাষা জানক, একো নাই, মই এতিয়া পাঁচটা ভাষা কওঁ, সেইটো মোৰ এডভান্টেজ। গতিকে ভাষা জনাটো দৰকাৰ, কিন্তু নিজৰ ভাষাটো ভালকৈ জনাটো বহুত বেছি দৰকাৰ। প্ৰতিবাদো কৰিছে কিন্তু কোনে? এই কিছুমান বিভিন্ন দল সংগঠনে এতিয়া প্ৰতিবাদ কৰিছে যে ইংৰাজী মাধ্যমত হ'ব নালাগে, অসমীয়া মাধ্যমত হ'ব লাগে, সেইবিলাক প্ৰতিবাদ কৰিছে। নাই নাই, ইংলিছটো লাগে, ইংলিছটো মই নালাগে বুলি কোৱা নাই, কিন্তু এতিয়া কি ধৰণে বা কৰিছে মই ফটকৈ মাত মাতিবলৈ দিগদাৰ হয়। তেনেকৈ মই খবৰটো লৈ লওঁ, তাৰপিছত মই জনাম। ইণ্টাৰনেট কাইলৈ যিহেতু পৰীক্ষা আছে, ইণ্টাৰনেট কৰ্তন, সেইটো অকণমান দিগদাৰ হ'ব, সেইটো লোকচান হ'ব বহুত মানুহৰ বিজনেছত। গতিকে মই ভাবোঁ তাতকৈ মোবাইলবিলাক জমা কৰি ৰাখি দি পেলাই পৰীক্ষা দিলে ইণ্টাৰনেটটো চলি থাকক, একো নাই, তেতিয়া প্ৰব্লেম নহয় চাগে, কাৰণ বহুত বিজনেছত বহুত লোকচান হয় দেখিছোঁ ইণ্টাৰনেট বন্ধ হ'লে। থেংক ইউ। মোৰ লগত বৰ্তমান সময়ত উপস্থিত আছে আমাৰ সকলোৱে হাৰ্থক জুবিন গাৰ্গ আৰু আপোনাৰ ওচৰলৈ আহিব বিচাৰিছোঁ পোনপটীয়াকৈ। চশমাযোৰ এযোৰ কাঠৰ বাৰু, নতুন ষ্টাইল নহয়, একো নাই, কিনো আৰু। কাঠৰ চশমা এযোৰ মই বাহিৰত যাওঁতে লৈ আহিছোঁ এবাৰ। ইণ্টাৰনেট বন্ধ কৰিছে আৰু ইংৰাজী মাধ্যমৰ কথা কৈছে যে ইংৰাজীত দুটা বিষয় ইংৰাজীত হ'ব এতিয়া প্ৰাথমিক পৰ্যায়ৰ পৰা, কি ক'ব ইংৰাজী মাধ্যমতে কৈছে? ইংৰাজী মাধ্যমটো থাকক, ভাষা জনাটো ডাঙৰ কথা নহয়, কিন্তু অসমীয়া মাধ্যমটোক লাগিব আমাক, কাৰণ নিজৰ ভাষাটো আটাইতকৈ বেছি গুৰুত্ব দিব লাগিব। আৰু তাৰ বাহিৰে আৰু পাঁচটা ছটা ভাষা জানক, একো নাই, মই এতিয়া পাঁচটা ভাষা কওঁ, সেইটো মোৰ এডভান্টেজ। গতিকে ভাষা জনাটো দৰকাৰ, কিন্তু নিজৰ ভাষাটো ভালকৈ জনাটো বহুত বেছি দৰকাৰ। প্ৰতিবাদো কৰিছে কিন্তু কোনে? এই কিছুমান বিভিন্ন দল সংগঠনে এতিয়া প্ৰতিবাদ কৰিছে যে ইংৰাজী মাধ্যমত হ'ব নালাগে, অসমীয়া মাধ্যমত হ'ব লাগে, সেইবিলাক প্ৰতিবাদ কৰিছে। নাই নাই, ইংলিছটো লাগে, ইংলিছটো মই নালাগে বুলি কোৱা নাই, কিন্তু এতিয়া কি ধৰণে বা কৰিছে মই ফটকৈ মাত মাতিবলৈ দিগদাৰ হয়। তেনেকৈ মই খবৰটো লৈ লওঁ, তাৰপিছত মই জনাম। ইণ্টাৰনেট কাইলৈ যিহেতু পৰীক্ষা আছে, ইণ্টাৰনেট কৰ্তন, সেইটো অকণমান দিগদাৰ হ'ব, সেইটো লোকচান হ'ব বহুত মানুহৰ বিজনেছত। গতিকে মই ভাবোঁ তাতকৈ মোবাইলবিলাক জমা কৰি ৰাখি দি পেলাই পৰীক্ষা দিলে ইণ্টাৰনেটটো চলি থাকক, একো নাই, তেতিয়া প্ৰব্লেম নহয় চাগে, কাৰণ বহুত বিজনেছত বহুত লোকচান হয় দেখিছোঁ ইণ্টাৰনেট বন্ধ হ'লে। থেংক ইউ।